আজি বিশ্ব হস্তি দিবস। হাতীৰ সুৰক্ষা আৰু সংৰক্ষণৰ বাবে সমগ্ৰ বিশ্বতে আজিৰ দিনটো হস্তি দিবস হিচাপে উদযাপন কৰা হয়। হস্তি দিবসৰ এই বৰ্ষৰ থিম হিচাপে লোৱা হৈছে ছেফগাৰ্ডিং এলিফেণ্ট হেবিটেটছ ফৰ এ ছাষ্টেইনেবল টুমৰো। উল্লেখ্য যে বিশ্বত হাতী সুৰক্ষা সংবৰ্ধন আৰু হাতী মানুহৰ সংঘাত দূৰীকৰণৰ বাবে 2012ৰ পৰা প্ৰতি বছৰে আয়োজন কৰি অহা হৈছে হস্তি দিবস। আৰু আজিৰ দিনটোলৈকে কাজিৰঙাৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰত 150টা হাতী চিকিৎসা কৰি পুনৰ মুকলি কৰি দিয়া হৈছে অৰণ্যত। কেন্দ্ৰটিৰ চিকিৎসক ডক্টৰ শামসুল আলীৰ মন্তব্য, হাতী মানুহৰ সংঘাতৰ বিপৰীতে সহবাস কৰাটো অত্যন্ত প্ৰয়োজন হৈ পৰিছে। বিশেষকৈ হাতীৰ কৰিডৰ অথবা পথসমূহ সুচল কৰি ৰাখিব লাগে। বৰ্তমান অসমত মাত্ৰ 57,000 হাতীয়ে আছে। হাতী সংৰক্ষণৰ বাবে কৰণীয় বা প্ৰয়োজনীয়তা যথেষ্ট আছে। শেহতীয়া দশকত ৰাজ্যত 1300 হাতীৰ বিভিন্ন কাৰণবশতঃ মৃত্যু হৈছে। বিচৰণভূমি সংকুচিত হোৱাটো হাতী কমি অহাৰ এটা কাৰণ। ৰাইজ সজাগ হোৱাৰ প্ৰয়োজন আছে বুলি মত ব্যক্ত চিকিৎসকগৰাকীৰ। হাতী দিবসৰ আৰু থিমটো হ'ল যে ছেফগাৰ্ডিং এলিফেণ্ট হেবিটেটছ ফৰ ছাষ্টেইনেবল টুমৰো। ইয়াৰ মেইন মানে যোনটো এইম হ'ল যে আমি হাতীৰ হেবিটেটকেইটা বচাব লাগে, পাৰ্টিকুলাৰলি ডিটৰিয়েশ্যনৰ পৰা, হেবিটেট কোৱালিটি কেনেকুৱা আছে আৰু তাৰ লগতে আমি কেনেকৈ ছাষ্টেইনেবলি ডেভেলপ কৰিব পাৰোঁ সেইটো এৰিয়াবিলাকত, সেইটোও চাব লাগে মানুহৰ কাৰণে। মেইনলি কো এক্সিষ্টেঞ্চৰ ওপৰত বেছি গুৰুত্ব দিয়া হৈছে যে হাতীয়ে আৰু মানুহে, যোনটো আমি সংঘাত শব্দটো ইউজ কৰোঁ সেইটো যদি অঁতৰাই আমি কো এক্সিষ্টেঞ্চ মানে একেলগে থকা বা হাতীক বুজি পোৱা, মানুহে বুজি পাওক। আৰু হাতীটো ধৰক নেচাৰেল বিহেভিয়াৰ দেখাবই, মানুহে যদি বুজি পায় যে হাতীৰ লগত কেনেকুৱা কো এক্সিষ্ট কৰিব পাৰে সেইটো ইম্পৰ্টেণ্ট হ'ব। কাৰণ হাতী এটা ডাঙৰ জন্তু, এটলিষ্ট মানে আমাৰ এছিয়ান যোনটো এলিফেণ্ট আছে তাৰ বডি ৱেইট 3000 কিলো কাষত হয়, 10% বডি ৱেইট সিহঁতে খায়, মানে 300 কিলো ডেইলি লাগে। সেই হিচাপত হেবিটেটো ডাঙৰ হ'ব লাগে। তাৰপিছত কৰিডৰবিলাক ক্লিয়াৰ হ'ব লাগে যে এটা হেবিটেটত যদি খোৱাটো কমি যায় তেনেহ'লে সি বেলেগ হেবিটেটলৈকে যাব পাৰে। আৰু সেই ট্ৰানজেকশ্যনটো লাগে, নহ'লে যোনটো হেবিটেটত হাতী যদি বান্ধি থোৱা হয় এটা এৰিয়াতে তেনেহ'লে সেই হেবিটেটটো শেষ হৈ যাব, তাৰপিছত হাতীও সেই জেগাত শেষ হৈ যাব। এতিয়া হেবিটেট প্ৰটেকশ্যন হ'ল, হেবিটেটৰ কোৱালিটি ইম্প্ৰুভ কৰা হ'ল, এইবিলাক বহুত ইম্পৰ্টেণ্ট ষ্ট্ৰেটেজি যোনটো বোধে আজি ডিছকাশ্যন হ'ব এইটোৰ বিষয়ে। একৰ্ডিং টু চেঞ্চাছ ইট ইজ এবাউট 5700। আৰু লগতে ধৰক কেপটিভ এলিফেণ্টো আছে আমাৰ, কেপটিভ এলিফেণ্টক আমি বেলেগ কৰি নিদিওঁ যিহেতু হাতী দিব, হাতীৰ কাৰণে হয়। এবাউট 1000+ কেপটিভ এলিফেণ্টো আমাৰ অসমত আছে। চাওক পিয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।